সুৰেশ বৰা ডাঙৰীয়াই অসম ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছিলে যোৱাকালি আৰু আজি আহি মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেখেতে সাক্ষাৎ কৰিলে সাক্ষাৎ কৰি ভাৰতীয় জনতা পাৰ্টিৰ নীতি আদৰ্শৰ প্ৰতি তেখেতে আস্থা দেখুৱাইছে আৰু তেখেতে ভাৰতীয় জনতা পাৰ্টিত আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সন্মুখত যোগদান কৰিছে আৰু আজি দিনৰ 11টা বজাত আমাৰ কাৰ্যালয়ত গৈ ভৱেশ কলিতা ডাঙৰীয়া আমাৰ সভাপতি ডাঙৰীয়াৰ ওচৰত আজি যোগদান কাৰ্যসূচী কৰিছে আৰু লগতে কিমান 3000 কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিব বুলি তেওঁ লগতে চৰ্চা চলি আছে এইটো 26 নৱেম্বৰ হয় দ্বিতীয় পৰ্যায়ত আমাৰ যিখিনি গ্ৰাউণ্ডৰ যিখিনি তেখেতৰ মতে আৰু তেখেতে জনাব ভালকে তেওঁলোকৰ যিসকল কৰ্মী আছে সেই কৰ্মীসকলক জইন কৰিব তেখেতেও যোগদান কৰিছে আজি দিনৰ 11টা বজাত আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মুখ্য কাৰ্যালয়ত আজি সকলোৱে একেলগে আনুষ্ঠানিকতা তাত হয় তৃণমূল কংগ্ৰেছৰ এজনে যোগদান কৰিছে দিলীপ কুমাৰ শৰ্মা ডাঙৰীয়া তেখেতেও যোগদান কৰিছে মই ভাবোঁ এই যোগদানখিনিয়ে এইটোকে সূচাইছে যে কংগ্ৰেছৰ ওপৰত কোনো ভাল কৰ্মীৰ আস্থা নাই আৰু ভৱিষ্যত কংগ্ৰেছ পাৰ্টিটো যি গৰাখহনী আৰম্ভ হৈছে মই নাভাবোঁ 2024ৰ MP ইলেকশ্যনলৈকে কংগ্ৰেছৰ আৰু কি অৱস্থা হ'ব এইটো বৰ শোচনীয় এটা অৱস্থা হ'ব আৰু অসমৰ পৰা যে কংগ্ৰেছ শূন্য হ'ব এতিয়াই এইটো এটা খুব সুন্দৰ এটা ইংগিত ডেফিনেটলি কংগ্ৰেছ খালী হ'ব কাৰণ কংগ্ৰেছত থকা ভাল কৰ্মী যিসকলে অসমক ভাল পায় অসমীয়াক ভাল পায় জাতিক ভাল পায় তেনেকুৱা কোনো ভাল কৰ্মী কংগ্ৰেছত আৰু ভৱিষ্যতে কাম কৰা যে এটা মানসিকতা নাই এইটো ইংগিত বুজাইছে